মৰিগাঁও ডায়েটৰ পৰা কাৰ্বিআংলঙৰ কাইফলাংছো ৱাটাৰফললৈকে আহিছিলোঁ। খুব সুন্দৰ পৰিৱেশ, মন ভৰি গৈছে। মৰিগাঁৱৰ পৰা আমি প্ৰায় 4.5 ঘণ্টা জাৰ্ণি কৰি এইখিনি ঠাই পাইছোঁ। আমাৰ DIET থাৰ্ড চেমৰ ট্ৰেইনীসকলক লৈ আমি আমাৰ প্ৰিন্সিপাল ছাৰ, মোৰ কলিগ, আমি সকলো আহিছোঁ। এইটো একচুৱেলি এটা ফিল্ড ট্ৰিপ আছিল আমাৰ, আৰু সেইকাৰণে আমি আজি ইয়ালৈকে আহিছোঁ। অসমখন যে খুব সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ, আমি আজি ইয়াতে আহি অনুভৱ কৰিছোঁ। যদিও মই এতিয়া ৰাস্তাত আছোঁ, কিন্তু ইয়াৰ যিটো প্ৰাকৃতিক সৌন্দৰ্য বা ইয়াতে ৱাটাৰফল যিটো আছে অতিকৈ সুন্দৰ, মই আপোনালোকক দেখুৱাই আছোঁ। আৰু পাৰিলে সকলোৱে এবাৰ এইখিনিলৈকে আহিব আৰু অনুভৱ কৰক আমাৰ অসমখন কিমান সুন্দৰ। সঁচাকৈয়ে বিনন্দীয়া প্ৰকৃতিৰ মানে ৰম্য ভূস্বৰ্গ যেন। সকলোৱে এবাৰ আহক, ক্ষণিকৰ বাবে নিজৰ মনৰ অৱসাদবোৰ দূৰ কৰক। মই আপোনালোকক ৱাটাৰফললৈকে লৈ গৈ আছোঁ। এতিয়া ৰাস্তাত আছোঁ, দেখিব কেনেকুৱা মন ভৰি যোৱা। সঁচাকৈ খুব সুন্দৰ, আপোনালোক এবাৰ আহক। প্ৰাকৃতিক পৰিৱেশ, নীলিম জলৰাশিয়ে মোক বাৰুকৈয়ে আপ্লুত কৰিছে। ইমান সুন্দৰ, মই সঁচাকৈয়ে এক অফুৰন্ত সুখ অনুভৱ কৰিছোঁ, যি বুজাব নোৱাৰা। ইমান সুন্দৰ সৃষ্টি হ'ব পাৰেনে প্ৰকৃতিৰ? মোৰ দৰে আপোনালোকে হয়তো অনুভৱ কৰিব, বহুত ব্যস্ততাৰ পিছত যেতিয়া অকণমান শান্তি বিচাৰি অকণমান কোলাহলপূৰ্ণ জগতখনৰ পৰা আঁতৰি নিৰ্জন এনেকুৱা শান্তিময় পৰিৱেশলৈকে আহিব, তেতিয়া হয়তো আপোনালোকে অনুভৱ কৰিব প্ৰকৃতিৰ সৃষ্টিৰাজি কেনেকুৱা। কাইফলাংছো ৱাটাৰফল। আমি যেন এক সপোনপুৰীত আছোঁ, ক্ষণিকৰ বাবে পাহৰি পেলাইছোঁ আমাৰ সমস্ত চিন্তা ভাৱনা। কি সুন্দৰ! আপোনালোক সকলোৱে এবাৰ চাওক, মই সঁচা কৈছোঁ নে মিছা কৈছোঁ। আমাৰ ডায়েটৰ ছাৰ
তথা আমাৰ সকলো প্ৰশিক্ষাৰ্থী মোৰ কলিগ সকলোৱে নিজকে বিলাই দিছে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যত সঁচাই এক সপোন পৰে বাস্তৱৰ সপোন পৰে এয়া আমাৰ সৌন্দৰ্য যাৰ পিয়াসী মন আছে তেওঁলোকে এই কথাখিনি অনুভৱ কৰিব আৰু ক্ষণিকৰ বাবে নিজকে উটুৱাই দিব আহক আমি এবাৰ এনেকুৱা পৰিৱেশ এটাৰ মাজলৈ যাওঁ নিজৰ সমস্ত দুখ যন্ত্ৰণা পাহৰি পেলাওঁ প্ৰিয় শুভাকাংক্ষীসকল আপোনালোক আটাইলৈকে আগন্তুক নৱবৰ্ষৰ শুভকামনা জনাইছোঁ আপোনালোক সুশান্তিৰে থাকক আৰু কেতিয়াবা যদি মনত অৱসাদ আহে দুখ যন্ত্ৰণা অনুভৱ কৰে তেনেহ'লে কাৰ্বিআংলঙৰ কাইফলাংচু ৱাটাৰফললৈকে আহক আৰু মনৰ অৱসাদবোৰ দূৰ কৰক মনৰ অৱসাদবোৰ দূৰ কৰক কাৰণ জীৱনটো অমূল্য পুনৰ লগ পাম আৰু মোৰ এনেকুৱা ধৰণৰ ভিডিঅ' লগতে ছবি মিউজিক আদিৰ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ অশেষ ধন্যবাদ